পিৰ কি মানৰ বাবে px - y = 6x - 2y = 3 সমীকৰণজোৰৰ একমাত্ৰ সমাধান থাকিব একমাত্ৰ মানে এটা মাত্ৰ সমাধান থাকিব এতিয়া 2 ৰ 3 নম্বৰ অংকটো মই কৰি দিছো ইয়াত দিয়া আছে কি px - y = এইটো 1 নম্বৰ 2 নম্বৰটো আছে 6x - 2y = 3 এইটো হল 2 নম্বৰ ইয়াৰ পৰা a b c কেটা লিখি লওঁ আমি a1 = ইয়াত a1 x ৰ হ'ব কিমান আছে p আছে p b1 কিমান হ'ব y হ'ব 1 আছে -1 আৰু c1 কিমান হ'ব 2 আছে মানে ইফালে আনিলে -2 এটো সদায় মনত ৰাখিবা দেই এটো 2 পাতি থলে কিন্তু অংকটো ভুল হ'ব তাৰ পিছত a2 কিমান আছে x ৰ হ'ব 6 b2 -2 c2 ইফালে আনিলে -3 যেহেতু কোনো সমাধান নাই সরি একমাত্র সমাধান আছে যেহেতু একমাত্র থাকিব এটাকে কি লিখিব পাৰিম আমি a1/a2 not equal b1/b2 এই শর্তটো আমাৰ ইউজ হ'ব একমাত্ৰ সমাধান থাকিবলৈ হলে মাত্ৰ এটা মাত্ৰ সমাধান থাকিবলৈ হলে কি হ'ব সমীকৰণ জোৰে এটা বিন্দুত কটাকটি কৰিব এটা বিন্দুত কাটিলে মানে এটাই সমাধান থাকিব তেতিয়ালে a1/a2 not equal b1/b2 আমি মানবিলাক বহাই দিম ইয়াৰ পৰা কি পাম আমি p/6 not equal -1/-2 চাই লোৱা এইখিনি আছে ইয়াত মাইনাস মাইনাস ক্যান্সেল আমি বজ্ৰবৰ্ণ কি p 2 আৰু p পূৰণ গলে 2p not equal 6 আৰু 1 পূৰণ গলে 6 তেন্তে p equal কিমান পাম আমি p not equal কিমান পাম 2 হিফালে নিলে 6ক হৰণ কৰিব লাগিব 6ক হৰণ কৰি দিয়া 3 হ'ব মানে 3 মানে p not equal 3 এনসারটো আমাৰ লাষ্টত কি লিখিম আমি p ৰ মান মানে তো p ৰ মান not equal হৈছে 3 ৰ সমান হ'ব নোৱাৰিব মানে 3 ৰ বাহিৰে আন যিকোনো মানৰ বাবে সমীকৰণজোৰৰ একমাত্ৰ সমাধান থাকিব তেন্তে কি লিখিম p ৰ মান 3 ৰ বাহিৰে আন সকলো মানৰ বাবে একমাত্ৰ সমাধান থাকিব নিশ্চয় বুজি পাইছে একেবাৰে ইজি হয় সেই শর্তকিটাৰ লগত কৰি এই পাঁচটা অংক দিয়ৰ পৰা পাঁচটা অংক সেম অংক খালি শর্তবিলাক তোমালোকে চাব লাগে ৰিজাই যাব লাগে যে তিনটা থাকিব প্ৰথমটো লগত হিটো আৰু মাজৰটো লগত হিটো এনেকৈ ৰিজাই লৈ তোমালোকে অংকবিলাক কৰিবলৈ যত্ন কৰা নোৱাৰিলে কমেন্টত লিখিবা মই পুনৰ শিকাবলৈ যত্ন কৰিম এতিয়া আমি আৰু এটা অংক কৰিম 3 ৰ পৰা प्रतिस्थापन और बज्रगुण पद्धतिर तलर रैखिक समीकरणजोर समाधान उलिवा यात কৈছে प्रतिस्थापन और बज्रगुण पद्धतिर प्रतिस्थापन और बज्रगुण पद्धति दुईटा पद्धतिरे কৰিব লাগিব আমি बज्रगुण पद्धतिটো কি আছিলে লিখি লবা যে 3 ৰ 1 নম্বৰটো মই কৰি দেখাইছো সমীকৰণজোৰ দিয়া আছে 8x + 5y equal 9 এটো 1 নম্বৰ 2 নম্বৰ দিয়া আছে 3x + 2y equal 4 এটো হল 2 নম্বৰ ইয়াত প্ৰথমতে এইবিলাক লিখিলো আসুন ইয়াত abc কেটা লিখিলো ইয়াত abc কেটা মান কেটা আমাৰ বহুত ইম্পৰ্টেন্ট abc তে মূল বস্তু এতিয়া a কিমান আছে a1 আছে কিমান 8 b1 আছে কিমান 5 আৰু c1 আছে কিমান 9 ইফালে -9 a2 কিমান আছে 3 b2 কিমান আছে
2 আৰু c2 কিমান আছে -4 এইখিনি পালো এতিয়া বজ্ৰগুণ প্ৰতিষ্ঠাপন পদ্ধতিটো তোমালোকে আগত কৰি আহিছে প্ৰতিষ্ঠাপন এটাৰ মান এটাত বহুৱাই লৈ আমি সমাধানবিলাক কৰো মই বজ্ৰগুণটো কেনেকৈ কৰে বজ্ৰগুণৰ সূত্ৰটো কেনেদৰে মনত ৰাখিবা সেইটো তোমালোকে চোৱা বজ্ৰগুণৰ পদ্ধতি এইকেইটা হ'ল এ বি চি এই দুটা শাৰী আমি ইয়াত পাতিম মানে কি মানে এ বি চিৰ ঠাইত আমি কি লিখিম বি চি এ বুলি লিখিম মানে B1 B C A আকৌ B বুজি পালা বি চি এ বি লিখিম 1 নম্বৰ সমীকৰণ তাৰ পিছত 2 নম্বৰ সমীকৰণ B2 C2 A2 আকৌ B2 বজ্ৰগুণ কৰিব লাগে এতিয়া আমি এই দুটা শাৰীৰ লগত এনেকে ক্ৰছ পূৰণ কৰি x ৰ মান আৰু y ৰ মান বিলাক উলিয়াম যে নিয়মটো কেনেকৈ মই এইটোৰ লগত এইটো পূৰণ কৰিম বিয়োগ এইটোৰ পৰা এইটো পূৰণ কৰিম এইটো ক্ৰছ পূৰণটো এইটো আকৌ এইটোৰ লগত এইটো পূৰণ কৰি এইটোৰ লগত এইটো পূৰণ কৰি মাইনাছ আমাৰ সূত্ৰটো কি হ'ব এতিয়া ইয়াত মই সূত্ৰটো ইয়াত লিখিছোঁ মই এনে যে x বাই কি হ'ব প্ৰথমতে এই দুটা ক্ৰছ পূৰণ কৰি বজ্ৰ পূৰণ কৰি আমি x ৰ মান পাম মানে b আৰু c b1 c2 মাইনাছ b2 c1 এইখিনি পূৰণফল ইকুৱেল y ৰ মানটো কেনেকৈ পাম এইখিনি গ'ল আমাৰ এইখিনিৰ লগত পূৰণ এতিয়া c1 a2 মাইনাছ c2 a1 ইকুৱেল ইয়াত কি লিখিম এক দি পেলাই লিখিম এইখিনি এতিয়া a1 b2 মাইনাছ a2 b1 এইখিনি হ'ল সূত্ৰ এতিয়া a b c ৰ কেইটা মানকেইটা আমি এনেকৈ যেনেকৈ আছে এইখিনি ইয়াৰ পৰা বহুৱাই লৈ ইয়াৰ লগত এইটো এটা আকৌ ইয়াৰ লগত এইটো এটা তেনেকৈ আমি a b c x আৰু y ৰ মানবিলাক পাম দেই এতিয়া মই এইখিনি মুছিছোঁ এইখিনি মুছি মই অংকটো কৰিম অংকটো কি আছে যে প্ৰথমতে বি চি এ আকৌ বি তেতিয়াহ'লে বিৰ মান হ'ল 5 মই সংখ্যাবিলাক লিখিম 5 চিৰ মান হ'ল -9 আকৌ এৰ মান হ'ল 8 বি চি এ আকৌ বিৰ মান 5 মই এনেকৈ লিখিছোঁ দেই চোৱা বি চি এ আকৌ বি চি এ বি ঠিক তেনেকৈ 2 4 a 3 2 এতেকে x ৰ মান পাম ইয়াত এইটোৰ লগত এইটো পূৰণ কৰা 5 -4 পূৰণ কৰিলে কিমান হ'ব 5 4 গুণ 20 মাইনাছে প্লাছে -20 মই একেবাৰে কৰি দিছোঁ মই পাতি লোৱা নাই তাৰপিছত সূত্ৰমতে মাইনাছ এই মাইনাছটো সূত্ৰমতে এই মাইনাছটো পূৰণ কৰি পেলাই হৈছে আৰু এই মাইনাছটো সূত্ৰমতে মাইনাছ তাৰপিছত কিমান হ'ব 2 × -9 9 2 18 আৰু -18 আৰু মাইনাছ এটা আছে তেতিয়াহ'লে +18 হৈ যাব ঠিক আছে নিশ্চয় বুজি পাইছা তোমালোকে যদি বুজি নোপোৱা এনেকৈ লিখি ল'বা তাৰপিছত 3 9 গুণ 27 -27 4 8 গুণ 32 মাইনাছ ইয়াত আছে মাইনাছ ইয়াতো আছে মাইনাছ প্লাছ হৈ যাব 4 8 গুণ 32 ইয়াত হ'ব y ইকুৱেল 1 বাই ইয়াত কিমান হ'ব 8 2 গুণ 16 মাইনাছ 3 5 গুণ 15 ইয়াৰ পৰা কি পাম x বাই -2 ইকুৱেল y বাই -5 ইকুৱেল ইয়াত কিমান হ'ব 16 পৰা 1 গ'ল 1 বাই 1 মানে 1 লিখিব পৰা ইয়াত 1 এই শৰ্তটোৰ পৰা এতিয়া কি পাম এইখিনি ইকুৱেল এইটো লিখিব পাৰা এইখিনি ইকুৱেল এইটো লিখিব পাৰা এইটোৰ লগত এইটোৰ লগত এইটো মানে এইটো আৰু এইটো ৰিজাল্ট ইকুৱেশ্যনটো আমি কৰিম ইয়াত এতিয়া এতেকে x বাই -2 ইকুৱেল 1 x বাই -2 ইকুৱেল 1 মানে x ইকুৱেল কিমান হ'ব -2 x ৰ মান পাই গ'লো আমি আৰু y বাই 5 ইকুৱেল 1 y বাই 5 ইকুৱেল 1
y ইকুৱেল কিমান পাম 5 × 5 নিৰ্ণয় সমাধান -2 আৰু 5 -2 আৰু 5 নিশ্চয় অংকটো বুজি পাইছা বজ্ৰকোণৰ পদ্ধতিটো এইখিনি মনত ৰাখিবলৈ হ'লে কি হয় BCAB ক্ৰছ পূৰণবিলাক তুমি যেনেকৈ প্ৰথমটো যদি যেনেকৈ লোৱা তেনেকৈ যাব লাগিব গোটেইকেইটা তেনেকৈ দি পেলাই x বাই এইখিনি পৰা এইটো বিখিনি সূত্ৰটো পাতি মানবিলাক বহুৱাই আমি কৰি ল'লেই হ'ব তেতিয়াহ'লে বাকী অংকবিলাক আৰু আছে 3ৰ তোমালোকে ঘৰত কৰা গোটেইখিনি অংক কৰাৰ চেষ্টা কৰিব গোটেইখিনি অংক কৰিলেহে চেপ্টাৰটোৰ বিষয়ে একদম ভালদৰে তোমালোকে শিকিব পাৰিব তেতিয়াহ'লে এইটো ভিডিঅ'ৰ পৰা আজিলৈ এৰিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ